অবশেষত আৰক্ষীৰ জালত পৰিল বিতৰ্কিত আচাৰ্য পংকজ পাঠক। মহিলাক উদ্দেশ্যি অশালীন মন্তব্য কৰা পংকজ পাঠক এতিয়া আৰক্ষীৰ জিম্মাত আছে। বৰপেটা জিলাৰ হাউলিৰ সমীপৰ কালজাৰৰ পৰা গ্ৰেপ্তাৰ হৈছে পংকজ পাঠক। কালজাৰৰ এজন লোকৰ ঘৰত আত্মগোপন কৰি আছিল তেওঁ। জানিব পৰা মতে বুধবাৰে দিনৰ ভাগত তেওঁ বৰপেটা চহৰৰ মুছলিম পত্নীত আছিল। মুছলিম পত্নীৰ মৃগুল নামৰ এজন লোকৰ ঘৰত আশ্ৰয় লৈ আছিল পংকজ পাঠকে। তাৰ পাছত কালজাৰৰ এজন লোকৰ ঘৰত পংকজ পাঠকে নিশাটো কটোৱাৰ পৰিকল্পনা কৰিছিল। মৃগুল নামৰ লোকজনৰ স্বীকাৰোক্তিৰ ভিত্তিত বৰপেটা আৰক্ষীয়ে তেওঁক গ্ৰেপ্তাৰ কৰিছে। বুধবাৰে নিশা প্ৰায় 11 বজাত আৰক্ষীয়ে আচাৰ্য পাঠকক আটক কৰে। ধৃত পংকজ পাঠকক প্ৰথম অৱস্থাত বৰপেটা সদৰ থানাত ৰখা হৈছিল যদিও নিশাৰ ভিতৰতে গুৱাহাটীৰ হাতীগাঁও থানালৈ অনা হৈছে। বৰ্তমান হাতীগাঁও থানাত ৰখা হৈছে পংকজ পাঠকক। সংবাদ মাধ্যম প্ৰৱেশ কৰিব নোৱাৰাকৈ হাতীগাঁও থানাৰ গেট সম্পূৰ্ণৰূপে বন্ধ কৰি ৰখা হৈছে। মেথিগুটি গোমূত্ৰ আদিৰে ৰোগীক বিধান দিয়া পংকজ পাঠক এতিয়া আৰক্ষীৰ জালত। নিজৰ বিধানৰ মাৰ্কেটিং কৰিবলৈ গৈ মহিলাক উদ্দেশ্যি অপমানসূচক মন্তব্য কৰিছিল এইজন বিতৰ্কিত লোকে। বিভিন্ন সময়ত বিভিন্ন বিতৰ্কত সোমাই পৰা পংকজ পাঠক অৱশেষত গ্ৰেপ্তাৰ হ'বলগীয়া হ'ল।